নমস্কার আপুনি চাই আছে আফটারনুন এক্সপ্রেস মই জয়ন্ত মাধব গোস্বামী গুৱাহাটী পৌর নিগমৰ নির্বাচনৰ ভোট গ্রহণ অব্যাহত কটকটীয়া নিরাপত্তা ব্যস্তনীর মাজত 57টা ওয়ার্ডৰ বাবে অনুষ্ঠিত হৈছে ভোট গ্রহণ 757টা ভোট কেন্দ্রত অনুষ্ঠিত হৈছে ভোট গ্রহণ এইবার প্রথমবারের বাবে ইভিএমত হৈছে পৌর নিগমৰ নির্বাচনৰ ভোট গ্রহণ আজি 197 গৰাকী প্রার্থীর ভাগ্য নির্ণয় করব 797,807 গৰাকী ভোটারে এইবার মহিলা ভোটারের সংখ্যা 4,654 গৰাকী পুৰুষ ভোটাৰৰ সংখ্যা 3,97,128 গৰাকী তৃতীয় লিংগ ভোটাৰৰ সংখ্যা 26 আজি পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে ভোট কেন্দ্ৰসমূহত ভোটাৰৰ দীঘলীয়া শাৰী নিৰ্বাচনৰ প্ৰাৰ্থিত্ব আগবঢ়াইছে বিজেপি কংগ্ৰেছ অগপ আপ জাতীয় পৰিষদকে ধৰি কেইবাটাও দলে চাৰি বজাত সামৰণি পৰিব ভোট গ্ৰহণৰ পুৱাৰে পৰা প্ৰতিটো ভোট গ্ৰহণ কেন্দ্ৰত ভোটাৰৰ দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে মহানগৰবাসী আজি স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ 57টা ৱাৰ্ডৰ বাবে অনুষ্ঠিত হৈছে ভোট গ্ৰহণ ইতিমধ্যে 3টা ৱাৰ্ডত বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজেপিৰ প্ৰাৰ্থী বিজয়ী হৈছে 157 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিছে আজি মহানগৰীৰ ভোটাৰ ৰাইজে চাৰে চাৰি বজালৈ ভোটগ্ৰহণ অব্যাহত থাকিব চাৰে চাৰি বজাত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ সামৰণি পৰিব 24 এপ্ৰিলত ভোটগণনা আৰু পুৱাৰে পৰা যথেষ্ট উৎসাহেৰে মহানগৰবাসী ওলাই আহিছে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত আজি পুৱাৰে পৰা দেখিবলৈ পোৱা হৈছে ভোটাৰৰ দীঘলীয়া শাৰী আৰু এই 57টা ৱাৰ্ডৰ নিৰ্বাচন আজি অনুষ্ঠিত হৈছে ভোটগ্ৰহণ আজি অনুষ্ঠিত হৈছে আৰু এই নিৰ্বাচনৰ জৰিয়তে মহানগৰবাসীয়ে বিগত সময়ছোৱাত ভোগ কৰি অহা দুৰ্ভোগ যাতে দূৰ হয় তাৰ কামনা কৰি আজি ৰাইজ ওলাই আহিছে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আৰু VIP ভোটাৰসকলেও আজি ভোটাধিকাৰ সাব্যস্ত কৰিছে আমি দেখুৱাইছোঁ সিদ্ধাৰ্থ ভট্টাচাৰ্যই আজি ভোটাধিকাৰ সাব্যস্ত কৰিছে ৰাজনৈতিক ৰথী মহাৰথীসকলে ভোটাধিকাৰ সাব্যস্ত কৰা দৃশ্য বন্দী হৈছে আমাৰ কেমেৰাত আৰু প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰতে কটকটীয়া নিৰাপত্তা ব্যস্তনী গঢ়ি তোলা হৈছে আৰু বৰ্তমান 3 বাজি গ'ল 3 বাজি যোৱাৰ পিছতো দেখিবলৈ পোৱা হৈছে ভোটাৰৰ দীঘলীয়া শাৰী প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত ভোটগ্ৰহণ কেন্দ্ৰসমূহত আছে আমাৰ সাংবাদিকসকল আমি সংযুক্ত হ'ম আৰু এই মুহূৰ্তৰ পৰিৱেশ কেনেকুৱা সেয়া আপোনালোকক দেখুৱাম যথেষ্ট উৎসাহ উদ্দীপনাৰে মহানগৰবাসীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিছে এয়া টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে গুৱাহাটীৰ সাংসদ কুইন ওজা সাব্যস্ত কৰিছে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত ভোটাধিকাৰ আৰু এই নিৰ্বাচনৰ জৰিয়তে মহানগৰৰ অন্যতম সমস্যা সেয়া হৈছে খোৱাপানীৰ সমস্যা আৰু এই খোৱাপানীৰ সমস্যাৰ সমাধান কামনা কৰিছে আজি মহানগৰীৰ ভোটাৰ ৰাইজে এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক ৰাকিবুৰ ৰহমানৰ সৈতে ৰাকিবুৰ কোনটো ভোটগ্ৰহণ কেন্দ্ৰত আপুনি উপস্থিত আছে পুৱাৰে পৰা বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰৰ পৰা পৰিৱেশ আপুনি আমাক দেখুৱাই আহিছে এই মুহূৰ্তত কেনেকুৱা ভিৰ ভোটাৰৰ হয় জয়ন্ত মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ জালুকবাৰী ছোৱালী হাইস্কুলত আৰু এই ছোৱালী হাইস্কুলত যি গুৱাহাটী যি পৌৰ নিগমৰ 1 নম্বৰ ৱাৰ্ডৰ ভোটগ্ৰহণ বৰ্তমান অনুষ্ঠিত হৈ আছে আৰু দেখা গৈছে যে পুৱাৰে পৰা এই যি ভোটগ্ৰহণ কেন্দ্ৰত যি ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা ভোটাৰৰ যি সমাগম যথেষ্ট পৰিমাণে দেখা গৈছে আৰু যিহেতু বৰ্তমান 3টা বাজি গৈছে আৰু 3 বাজি যোৱাৰ পাছতো এই যি ভোটগ্ৰহণ কেন্দ্ৰটোত এতিয়াও সেই ভোটাৰৰ যি লানি আমি দেখিবলৈ পাইছোঁ স্পষ্ট ৰূপত দেখা গৈছে যে মহিলাসকলৰ এটা লানিত এটা শাৰীত মহিলাসকল এটা দীঘলীয়া শাৰী আৰু তাৰ সমান্তৰালকৈ এটা পুৰুষৰো যি দেখা
দেখা গৈছে যে পুৰুষসকলে বৰ্তমান ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ইয়াত উপস্থিত হৈছে আৰু যেহেতু 4:30 বজা পৰ্যন্ত যেহেতু ভোটদানৰ সময় দিয়া হৈছে আৰু তেতিয়ালৈকে এইখিনি যিসকল ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা ৰাইজ আছে তেওঁলোকৰ নিজৰ ভোটদান কৰিবলৈ ইয়াত উপস্থিত হৈছে আৰু নিশ্চয়কৈ আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে যথেষ্ট সমস্যা আছে মহানগৰবাসীৰ বিভিন্ন সমস্যা তেওঁলোকৰ সন্মুখত আগত লৈ এই সমস্যাসমূহ আগত লৈ তেওঁলোকে এই ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে আমি কিছু লোক আছে তেওঁলোকৰ পৰা তেওঁলোকৰ যি মনোভাৱ আমি জানিবৰ কাৰণে চেষ্টা কৰিম মই দাদাৰ ওচৰলৈ আহিছোঁ আপুনি ভোটদান কৰিবলৈ আহিছে কেনেকুৱা ধৰণৰ আশা প্ৰত্যাশা লৈছে আশা প্ৰত্যাশাটো আৰু গম পায়ে আমি আমাৰ যিটো দুৰ্যোগত যিটো আছোঁ বিশেষ কৰি ৰাস্তা নলা নৰ্দমা এইখিনি যেন যিজনে কেণ্ডিডেট আহে যিজনে যেন জয়ী হয় সেইজনে যেন এইখিনি নিৰাময় কৰে এইখিনি মানে কেনেকুৱা ধৰণৰ সমস্যা নলাৰ বাহিৰেও অন্য কিবা সমস্যা আছে নেকি মেইন নলা পানী পানীটোতো আটাইতকৈ ডাঙৰ সমস্যা ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছো জয়ন্ত আমি আৰু অন্য যিসকল ভোটাৰ আছে তেওঁলোকৰ পৰাও কিছু কথা আমি জানিবৰ কাৰণে চেষ্টা কৰিম ক'ৰ পৰা আহিছে আপুনি বিচাৰো আৰু এজন ৰাইজে বিচৰা নাগৰিক এজনে আমাৰ মাজৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি কেনে জয়যুক্ত হওক আৰু ৰাইজৰ যিবিলাক সমস্যা আছে সেই সমস্যাবিলাক সমাধান হওক আগন্তুক দিনত বহুত সমস্যা আছে যাতে গোটেই ৱাৰ্ডটোৰ সেই সমস্যাবিলাক সমাধান হওক সেইটোৱে আশা কৰিছোঁ গোটেই ৰাইজে যোনবিলাক কাম চাম পোৱা নাই সেইবিলাক ল'ৰাৰ কাম দিয়ক হয় নহয় তাৰপিছত ৰাস্তা ৰাস্তাবিলাক পানী চানি এইবিলাক চাক আনক কিছুমান বহুত ঘূৰি পাইছোঁ সেইখন চাক হয় নিশ্চয়কৈ ক'ব লাগিব জয়ন্ত যিসকল ভোটদান সাব্যস্ত কৰিবলৈ আহিছে তেওঁলোকে তেওঁলোকৰ মনোভাৱ ব্যক্ত কৰিছে আৰু দেখা গৈছে যে মহিলাসকলৰো এক দীঘলীয়া শাৰী ইয়াত পৰিলক্ষিত হৈছে আৰু মহিলাসকলৰ যথেষ্ট তেওঁলোকে এই যি শাৰী তেওঁলোকে ভোটদান কৰিবলৈ আগবাঢ়িছে আৰু কিছু সময়ৰ পাছতে যিহেতু 4:30 বজাৰ পাছতে এই তেওঁলোকৰ ভোটদানৰ সময়সীমা উকলি যাব আমি কিছু আছে মই তেওঁলোকৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম কি বিচাৰে বাইদেউ সমস্যা ভালেই বিচাৰোঁ আৰু ভালটো হ'ব লাগে চবৰো কি কি সমস্যা আছে আপোনাৰ সমস্যা এয়া খাৰা হৈছে হৰিয়াত বিহাই গৈছে ৱাৰ্ডত ৰাস্তা ঘাটৰ চব পানী নাযায় নালাই দি কিমান কষ্ট ইমানবিলাক মানুহে ভোট দিবলৈ আহিছে বহুত আহিছে ভোট দিবলৈ দেখিছে কিমান মানুহ আহিছে হয়নে হয় জয়ন্ত এয়া আছিল গুৱাহাটীৰ 1 নম্বৰ ৱাৰ্ডৰ যি জালুকবাৰী ছোৱালী স্কুলৰ পৰিৱেশ আৰু মই কিছু দেখুৱালোঁ যিহেতু ইয়াৰে পৰা এই ৱাৰ্ডটোৰ যি এই ভোটগ্ৰহণ কেন্দ্ৰটোত যথেষ্ট পৰিমাণৰ যিসকল যি ভোটাধিকাৰ ৰাইজ আছে তেওঁলোকৰ সমাগম ঘটিছে আৰু এতিয়াও ক্ৰমাৎ তেওঁলোক আহি আছে যদিও 3 বাজি গৈছে আৰু কিছু সময়ৰ পাছত যিহেতু ভোটগ্ৰহণৰ সময়সীমা উকলি যাব তেতিয়ালৈকে আচলতে এই যি লোকসকল আছে তেওঁলোকে কোনো ৰকমে বৰ্তমান ভোটদানৰ হাৰ কিমান শতাংশ সম্পন্ন হৈছে ভোটাধিকাৰ হয় এই সন্দৰ্ভত আমি নিৰ্বাচন যিসকল বিষয়া আছে তেওঁলোকৰ সৈতে আমি বিশেষ কথা পাতিবলৈ আমি কৰা নাই কিন্তু আমি যিমানখিনি পোৱাৰে পৰা দেখা পাইছোঁ যে জয়ন্ত 1 নম্বৰ ৱাৰ্ডটোত প্ৰায় 14,000 ভোটাৰ ৰাইজ আছে আৰু ভোটাৰ যিসকল আছে তেওঁলোকৰ ইতিমধ্যে বহুসংখ্যক ভোটাৰে কেৱল জালুকবাৰী ছোৱালী হাইস্কুলে নহয় অন্যান্য যিসকল যিকেইটা ভোটগ্ৰহণ কেন্দ্ৰ আছে সেইকেইটাতো সমান্তৰালকৈ একেই আমি পৰিৱেশ আমি দেখিবলৈ পাইছোঁ আৰু যথেষ্ট সংখ্যক ভোটাৰ ৰাইজ সমবেত হৈছে আমি নিশ্চয়কৈ এটা আনুমানিক ক'ব পাৰোঁ বৰ্তমানলৈকে প্ৰায় 75% ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত আপোনাক আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে 4:30 বজাত সামৰণি পৰিব ভোটগ্ৰহণ প্ৰক্ৰিয়া আজি পুৱাৰে পৰা এনেকুৱা ধৰণৰ ভিৰ পৰিলক্ষিত হৈছে আৰু ৰাইজৰ আজি এটাই মনত প্ৰশ্ন যে এই সমস্যাসমূহৰ পৰা তেওঁলোকে সমাধান লাভ কৰিবনে নাই এই ভোটাধিকাৰ সাব্যস্ত কৰাৰ পিছত সেই প্ৰশ্ন লৈ আজি ভোটাধিকাৰ সাব্যস্ত কৰিব আহিছে মহানগৰবাসীয়ে বাট পথ নলা নৰ্দমাৰ দুৰৱস্থাই দুৰ্ভোগ ভোগাইছে বিভিন্ন ৱাৰ্ডত আৰু এইবাৰ 57টা ৱাৰ্ডত অৰ্থাৎ 60টা ৱাৰ্ডত অনুষ্ঠিত হোৱাৰ কথা আছিল যদিও ইতিমধ্যেই 3টা ৱাৰ্ডত বিনা প্ৰতিদ্বন্দ্বিতাৰে প্ৰাৰ্থী বিজয়ী হৈছে আৰু যাৰ বাবে আজি 57টা ৱাৰ্ডত ভোটগ্ৰহণ প্ৰক্ৰিয়া নিৰ্বাচন অনুষ্ঠিত হৈছে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ গতিকে এই 57টা অৰ্থাৎ এই 60টা ৱাৰ্ডৰ নিৰ্বাচনৰ জৰিয়তে প্ৰত্যেকটো ৱাৰ্ডৰ সকলো সমস্যাৰ সমাধান কামনা কৰিছে মহানগৰৰ ভোটাৰ ৰাইজে
আফটারনুন এক্সপ্রেসত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হল এটি বাণিজ্যিক বিৰতি মই ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ সিমেন্ট শোণিতপুৰত জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত অভাৱনীয় ভিৰ বৰচলা আঞ্চলিক বিহু সন্মিলনীৰ সাংস্কৃতিক অনুষ্ঠানত ভিৰ দি বাট নোপোৱা অৱস্থা অসমবাসীৰ হিয়াৰ আমঠুত জুবিনক চাবলৈ হিল দল ভাঙি দৰ্শক তথা অনুৰাগী আহিল বিহু মঞ্চলৈ প্ৰায় 20,000 দৰ্শকৰ সমাগম ঘটিল জুবিনৰ সংগীতানুষ্ঠানত ইটোৰ পিছত সিটো জনপ্ৰিয় গীতেৰে দৰ্শকক দুপৰ নিশালৈ মন্ত্ৰমুগ্ধ কৰি ৰাখিলে হাৰ্টথ্ৰব জুবিনে গীতৰ মাজে মাজে জুবিনৰ ৰসাল আড্ডা মোৰ লগৰ এজন ঢুকালে যিসকলে মন যায় চাইছে চবে মন যায় কোনো এক্টিং কৰা যিটো সি ঢুকালে আজি চ' আজি আজি মোৰ মনটো বৰ ভাল নহয় মোৰ লগৰ এজন ঢুকালে যিসকলে মন যায় চাইছে মন যায় কোনো এক্টিং কৰা যিটো সি ঢুকালে আজি চ' এজন চিনেমাৰ এজন কৰ্মী আছিলে আমাৰ সহকৰ্মী চ' যিটোক শ্ৰদ্ধাঞ্জলি জনাইছোঁ মই গেলা বুলি মই দুটাক মানে আমি কলেজত তাৰ নাম আছিলে গেলা মজা মানুহ আছিলে আৰু অনুৰাধা চিৰিয়েলটো তাক দেখিছে মন যায় চিনেমাত দেখিছে আৰু বহুত কিবা কিবি কৰিছে এই কাম কালি আজি ঢুকালে সেইকাৰণে মনটো বৰ ভাল নহয় পুৱাই দক্ষিণ হৰণীয়াৰ এটা ভোট কেন্দ্ৰত ভোট দিলে আছুৰ মুখ্য উপদেষ্টা ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই ভোটদান কৰি মহানগৰীৰ সমস্যা সমাধান কৰাৰ আহ্বান মুখ্য উপদেষ্টাগৰাকীৰ সেউজীয়া গুৱাহাটী গঢ়াৰ আহ্বান মুখ্য উপদেষ্টা ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ আৰু গুৱাহাটী ৰাইজৰ আমাৰ সকলোৰে বহু আশা আছে এতিয়া বিশুদ্ধ খোৱা পানী 24 ঘণ্টাই আমাক লাগে ৰাস্তা ঘাট নলা নৰ্দমা ভাল লাগে তাৰ লগে লগে আমাক এখন সেউজীয়া গুৱাহাটী লাগে গ্ৰীণ গুৱাহাটী ক্লিন গুৱাহাটী সেউজ গুৱাহাটী এখন চাফা গুৱাহাটী লাগে আমাক তাৰ লগে লগে গুৱাহাটীৰ যান জঁটৰ সমস্যাটো নোহোৱা কৰাৰ ব্যৱস্থা কৰিব লাগে এখন সৰ্বাংগ সুন্দৰ গুৱাহাটী লাগে আৰু আমি দক্ষিণ খৰণীয়া নিবাসী শৰণীয়া এখন পাহাৰ শৰণীয়া পাহাৰৰ ওপৰত গান্ধী মণ্ডপ আছে আৰু শৰণীয়া পাহাৰৰ ভৈয়ামত কস্তুৰীবা আশ্ৰম আছে আৰু এই কস্তুৰীবা আশ্ৰমত মহাত্মা গান্ধী আহিছিল ইয়াত প্ৰাৰ্থনা কৰিছিল আছিল সূতা কাটিছিল এখন ঐতিহ্যমণ্ডিত এই ঠাই গতিকে আমি বিচাৰিম যে গান্ধী মণ্ডপ দক্ষিণ শৰণীয়া পাহাৰ আৰু মহাত্মা গান্ধী য'ত আছিল য'ত প্ৰাৰ্থনা কৰিছিল য'ত সূতা কাটিছিল এই গোটেই অঞ্চলটোত এটা পৰ্যটকৰ কেন্দ্ৰ হিচাপে ঐতিহাসিক এটা কেন্দ্ৰ হিচাপে ইয়াত পৰিগণিত কৰাৰ ব্যৱস্থা কৰিব লাগে এখন সৰ্বাংগ সুন্দৰ লাগে আমাক এখন সৰ্বাংগ সুন্দৰ আমাক গুৱাহাটী লাগে লাচিত নগৰৰ এটা ভোট কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিলে গুৱাহাটীৰ সাংসদ কুইন ওজাই 7টা ৱাৰ্ডতে বিজেপিৰ প্ৰাৰ্থী জয়ী হ'ব বুলি দাবী কৰিলে সাংসদগৰাকীয়ে আজি এটা আমাৰ কাৰণে বৰ শুভ দিন বতৰেও সহায় কৰিছে ৰাইজেও সহায় কৰিব আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী এই 7টা ৱাৰ্ডৰ 3টা অলৰেডি জিকিলে এই 7টা ৱাৰ্ডৰ এই 57টাত আমি আশা ৰাখিছোঁ অধিক মানে মেজৰিটি আমাৰ প্ৰাৰ্থী জিকিব গুৱাহাটীবাসীয়ে এই বিভিন্ন ধৰণৰ যি ধৰণৰ অভাৱ অভিযোগত ভুগি আছে সেইখিনি যেন সকলোৱে ইয়াৰ পৰা মুক্তি পায় কাৰণ আমিও গুৱাহাটীবাসী আমিও বিচাৰোঁ যে গুৱাহাটীখন ভাল হওক ইয়াৰ আগতে কৰ্পৰেশ্যন হৈছিল যদিও ইমান বেছি আৰ্থিক সাহাৰ্য দিয়া হোৱা নাছিল এইবাৰ গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰীয়ে গুৰুত্ব দিছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই গুৰুত্ব দিছে আৰু বিভিন্নজনে আমাৰ সকলোৱে বিশেষভাৱে গুৰুত্ব দিছে আৰু মাননীয় মোদী ডাঙৰীয়াই কথা দিছে 5 বছৰত আমি চেষ্টা কৰিম কিন্তু অলপ সময় লাগিব হয়তো আমি গুৱাহাটীখনক এখন সৰ্বাংগ সুন্দৰ গুৱাহাটী কৰাৰ বাবে আমাৰ সকলোৱে চেষ্টা কৰিম
ভোটারক ভয় ভাবুকি দিছে বিজেপিয়ে এই অভিযোগ কংগ্রেসের মুখপাত্র মঞ্জিত মহন্তর 37 নম্বর ওয়ার্ডর গীতানগর কন্যা মহাবিদ্যালয় ভোট কেন্দ্রত বিজেপির বিরুদ্ধে উত্থাপন করিলে এই অভিযোগ ভয় খাইছে চারিওফালে কংগ্রেস প্রার্থীর বিরুদ্ধে বিভিন্ন ধরনের উৎকৌশল নামি পড়ছে ভাবুকি দিছে ধনের লোভ দিছে যা নিশালে চলে যা নিশা আমার 3 নম্বর ওয়ার্ডর জালুকবাড়ি 3 নম্বর ওয়ার্ডর রশ্মি দাস আমার ব্লকের প্রেসিডেন্ট আর প্লাস প্রার্থী আর রাইজে একটা পরিবর্তন বিচারিছে গুয়াহাটির রাইজে কারণ ঠগি ঠগি খাইছে মানুষ ফাঁকি দিয়ে আজি 21 বছর ধরে গুয়াহাটির মানুষ পানি দিব নোৱাৰা হিমন্ত বিশ্ব শর্মা এবার ইয়ারপা আঁতরাবলে বিচারিছে মানে এটমাল পানি দিব নোৱাৰে 21 বছর ভোট কেন্দ্রত তীব্র উত্তেজনা উজান বাজারের শিশু বিদ্যালয়ত এই উত্তেজনাপূর্ণ পরিস্থিতি কংগ্রেস প্রার্থীর বিরুদ্ধে নির্বাচনী বিধি উলঙ্ঘন করার অভিযোগ পুয়ারে পুরা ভোট কেন্দ্রের ভিতর সোমাই আছিল কংগ্রেস প্রার্থীগী 32 নম্বর ওয়ার্ডের কংগ্রেস প্রার্থী গীতালী দাসের বিরুদ্ধে এই অভিযোগ উত্থাপিত হয় গণতান্ত্রিক অধিকার সাব্যস্ত করিলে বিশিষ্ট বুদ্ধিজীবী ডক্টর হীরেন গোহাঁই পত্নীক লৈ পৌর নিগমের নির্বাচনের ভোট দিলে ডক্টর গোহাঁই মহানগরীত খোয়া পানির নাটনিক লৈ ক্ষোভ প্রকাশ করিলে বুদ্ধিজীবীগী 3 বা 4 মাহর ভিতর পানি দিম বলে কোয়াটো অসম্ভব কথা পানি যোগানোর বিশেষ সংস্থা গঠনের দাবি গুয়াহাটীত জধে মধে উরুণিয়া সেতু বনোয়ারও অভিযোগ উত্থাপন করে বিশিষ্ট বুদ্ধিজীবীগীয় যে আমার যখন মিউনিসিপাল কর্পোরেশন অ্যাক্ট আছে সেইখানত কিছু গণ্ডগোল আছে জনপ্রতিনিধি সকলের শেষ সিদ্ধান্ত লওয়ার অধিকার নাই যে প্রস্তাব দিয়ে তাত শেষ সিদ্ধান্ত লব এই কার্যকরী করব নকরে সরকারে নিযুক্তি দিয়া কমিশনারে আয়ুক্ত পৌর আয়ুক্ত ফলত বিচরা বহুত কথাই নহব পারে সেই একটা মানে ডাঙর ত্রুটি এইটা সোনকালে গুছাব লাগে কলিয়াবরত 4 কোটি টাকা ড্রাগস জব্দ এখন বাহনের পর জব্দ ব্রাউন সুগারখিনি চটিয়াল তেলডিপোর সম্মুখের পর জব্দ করা হয় ব্রাউন সুগারখিনি কলিয়াবরের আরক্ষীর জালত পড়ে ড্রাগস মাফিয়া ময়দুল ইসলাম ডিমাপুরের পর সামগ্রীলে আনি আছিল এই ব্রাউন সুগারখিনি ড্রাগস বিরোধী অভিযান আরক্ষীর জালত পড়েছে ড্রাগস মাফিয়া ময়দুল ইসলাম 4 কোটি টাকা ড্রাগস জব্দ করা হয়েছে এখন বাহনের পর জব্দ করা হয় বৃহৎ পরিমাণের ব্রাউন সুগার চটিয়াল তেলডিপোর সম্মুখের পর জব্দ করা হয় এই বাহনখন সরবরাহ করা ব্রাউন সুগারখিনি কলিয়াবর আরক্ষীর জালত পড়ে ড্রাগস মাফিয়া ময়দুল ইসলাম ডিমাপুরের পর সামগ্রীলৈ আনি আছিল এই বৃহৎ পরিমাণের ব্রাউন সুগার বর্তমান আরক্ষীয়ে জেরা চলাই আছে আটকাধীন ড্রাগস মাফিয়া ময়দুল ইসলামর পূব গুয়াহাটী সমষ্টির বিধায়ক সিদ্ধার্থ ভট্টাচার্যর বিতর্কিত মন্তব্য জাতীয় উৎসব বিহুক হিন্দু পর্ব আখ্যা সিদ্ধার্থ ভট্টাচার্যর এবার নহয় 112 কম বলে বিহু হিন্দু পর্ব বলে মন্তব্য করে বিধায়ক সিদ্ধার্থ ভট্টাচার্যর হনুমান জয়ন্তীর লগত বিহু পতাত আপত্তিক লৈ এই মন্তব্য করে বিধায়কগীয় হনুমান জয়ন্তীর লগত যদি বিহু পাতিব নারী তেন্তে ঈদর লগত বিহু পতাতো কিমান সমীচীন বিহুত মুসলমান সকল অতিথিহে যেনেদরে আমি ইফতারত অতিথি বিহুতো মুসলমান সকল অতিথি যদি এটো ধর্মীয় পর্ব নহয় প্রত্যেকটো বিহু যেতিয়া আমার হুঁচৰি হোক বা যেটো হোক তেতিয়া রাম বা কৃষ্ণক নাম লৈ কিয় আরম্ভ করা হয়
নিঃসন্দেহে ধৰ্মীয় পৰ্ব, বেলেগে পাতে নাপাতে সেইটো বেলেগ কথা। আপুনি খ্ৰীষ্টমাছ পাতিলে বুলি খ্ৰীষ্টমাছত কেক কাটিলে বুলি আপুনি খ্ৰীষ্টান হৈ নাযায়? অসমীয়া খিলঞ্জীয়া মুছলমান সমাজ ইয়াৰ বাহিৰত তেতিয়াহ'লে এই উৎসৱ, অসমীয়া খিলঞ্জীয়া সমাজে তেখেতসকলে যদি আহি আমাৰ এটা অনুষ্ঠানত যোগদান দিয়ে, যেনেকৈ আজি ধৰি লওক ইফতাৰ পাতিলে আমাকো নিমন্ত্ৰণ কৰে, আমি ইফতাৰ খাওঁ, তাৰমানে আমি কি মুছলমান হৈ গ'লো নেকি? শুনক, তেখেতসকলে যদি যোগদান কৰিব খোজে, তেখেতসকলে যদি পাতিব খোজে, সেইটোতো আদৰণীয় কথা, সেইটো এটা আদৰণীয় কথা। সেইটো কি কিন্তু উৎসৱ নহয়, এইটো আপোনাৰ হিন্দু পৰ্ব বুলি ভাবে আপুনি? মই অনুভৱ কৰোঁ যে ইয়াৰ যিটো উৎসটো কিন্তু আপুনি যদি চাই, নিৰপেক্ষভাৱে চাই, ৰিয়াৰিকতে সময় হ'ল আফটাৰনুন এক্সপ্ৰেছৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট।